So hello, bondhu hokol. Swagatam janaisu mu onurodh eta video lo apnalok good morning janaisu. Time hol etia 7:30. Jehetu mu brassas korilu eta ghorte asu. Bhabilu mu ghor asu jehetu bhabilu mu apnalok gaon khon dekho. Bonda amar bonda gaon boli koy. Jehetu amar GMC nai pora etel lage ami gaon boliye koy. Video to agol lage sai thibo gaon khon apnalok dekhoam. Sai thak video to bologson ami bitor lo jao. Ki kori asu hi যিজন মানুহ আমি লাগাতকৈ বেছি ইম্পৰ্টেণ্ট দিং সেইজন মানুহে আমাক কেয়াৰে নকৰে খাটি নকৰে এই এতিয়ালে শুই আছে চাব পাৰে আপোনালোকে এই চাওক কেনেকৈ শুই আছে ভৰি হাত মেলি পেলাই শুই আছে চাওকচোন কেনেকৈ আৰু এইবিলাক তাৰ এই খেলা বস্তু কিবা নাম পপেট বোলে সি জানে আমি এদিন ফুৰিব যাওঁতে সি দেখা পাই গ'লে মামা পপেট পপেট আমিতো ভাবিলোঁ কি কৈ আছে আমি বুজি পোৱা নাই পাছতে এই দোকানীজনে ক'লে এই বস্তুটোকে কয় পপেট বুলি তাৰপাছতে আমি গম পালোঁ ঐ মতলব সি কাৰ্টুন চাই থাকে নহয় মোবাইলৰ সেইকাৰণে সি গম পায় আমিতো গম নাপাওঁ আৰু কোৱাৰ পাছতহে আমি গম পালোঁ এই বস্তুটোৰ নাম পপেট বোলে চাই থাকোঁ ভিডিঅ'টো ভাবিলোঁ তাকো একেলগে লৈ যাওঁ আৰু যিহেতু আমি ওলাই যাম সি শুই উঠালে অকণমান ৰখোঁ তাৰপাছত আমি একেলগে ওলাই যাওঁ অকণ ফাইনেলি সি সাৰ পালে চাৰ তাৰ হাঁহি চাব পাৰে এতিয়া সি যাবলৈ পাব নোৱাৰে কাৰণে তাৰ মুখত হাঁহি ওলাইছে যোৱাৰ আগতে আমি লগৰ এটা ঘৰলৈ যাব লাগিব প্ৰথমতে শুনা পাইছোঁ তাৰ গাটো বেয়া কিবা এক্সিডেণ্ট হোৱা বুলি শুনা পাইছোঁ প্ৰথমতে তাৰ ঘৰত গৈ পেলাই তাৰ খবৰটো ল'ম তাৰপিছত আমি ওলাই যাম আকৌ আমি ইয়াক নামটো কোৱা হোৱা নাই নামটো ক'বলৈ পাৰিছিলোঁ আমি ইয়াক মোৰ ঘৰত কুকুৰ বুলি মাতোঁ এনে তাৰ ভাল নামটো হৈছে দেৱ বৰদলৈ আপোনালোকে ভিডিঅ'টো চাই থাকক সি চাই এই এইফালে খুন্দা খাবি এইফালে বন্ধুসকল আমি লগৰটো খবৰ লৈ পেলাই আহিলোঁ আমি এতিয়া যাম ইফালে আমাৰ এইফালে দেখুৱাম আপোনাৰ এখন নদী আছে বহুত ডাঙৰ নদী আপোনালোকে চাই থাকক আহ কৰোৱা আপোনালোকে চাই থাকক ইফালে আছে এখন নদী আমাৰ নদীখন দেখুৱাম এতিয়া এইটো চাব পাৰে এইটো আগতে এটা প্ৰেছ আছিলে যিটো এতিয়া বন্ধ হৈ গ'ল এইফালে দেখিছে না এইবিলাক জাবৰবিলাক এনেকে লেতেৰা কৰিছে যেতিয়া আমি ফাৰ্ষ্ট টাইম ইয়াতে আহিছিলোঁ তেতিয়া এনেকুৱা ধৰণৰ বিষু নাছিলে পানীটো ধুনীয়া চাফা আছিলে এতিয়া দেখিছেনে কেনেকুৱা লেতেৰা হৈছে জাবৰ পেলাইছে বল আগলৈ যাম আৰু কৰ বল বল চে হাই বোনে হাই বোনে হাই কৈ দিয়া হাই বোনে বল আগত আছে এখন সৰু নদী আৰু আমি জাগা আমি দং বুলি কওঁ বৰদং চাই থাকক ভিডিঅ'টো আগলৈ যেতিয়া আমি প্ৰথম প্ৰথম ইয়াতে আহিছিলোঁ এইবিলাক ঘৰ নাছিলে তেতিয়া খালী আছিলে পথাৰ আছিলে এই আগৰ ফালে পথাৰ আছিলে খেতি কৰিছিলে মানুহবিলাকে তেতিয়া ইয়াতে হাতী আহিছিলে এতিয়া এই পৰিৱৰ্তন চাওক ইয়াতে বিল্ডিং হৈ গ'ল এতিয়া আৰু এইফালেতো আগতে ইয়াৰ কিবা সাৰৰ ফেক্টৰী আছিলে যিটো এতিয়া বন্ধ হৈ গ'ল বৰ্তমান বন্ধুসকল ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ যিহেতু মোৰ ডিউটি যোৱা সময় হৈছে পাছত সময় পালে আপোনালোকক ভালকৈ দেখুৱাম ধুনীয়া চাওক বতৰটোও ভাল ৰাতিপুৱা বৰষুণ দিছিলে অলপ
I am going to go to the house. Bye bye.